रंगियत भयंकर पथ दुर्घटना 31 नং राष्ट्रीय घाईपथ संघटित हल यह घटना। निशा तीव्र बेगी ट्राके महतिया निले सेना छावनिर बेर। निशा 1 মান বজাত গুৱাহাটীৰ দিশৰ পৰা অহা BR06GD5697 নম্বৰৰ 16-চকীয়া ট্ৰাকখনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে সেনা ছাউনীৰ বেৰত। সেনাৰ ৰেড হৰ্ণছ ডিভিজন ছাউনীৰ কাৰ্যালয়ৰ সন্মুখৰ বেৰ খুন্দিয়াই চূৰ্ণ বিচূৰ্ণ কৰে। ঘটনাটোত কোনো লোক হতাহত হোৱা নাই।